আমাৰ অসমৰ ৰাজনীতিত দেখা গৈছে বিশেষভাৱে আমাৰ ৰাজ্যৰ মুখ্যমন্ত্ৰীজনেই গুৰিয়াল যিহেতু আমাৰ এই ৰাজ্যৰ মুখ্যমন্ত্ৰীজনৰ শপতগ্ৰহণ চক্ৰ মুহূৰ্তত দেখা গৈছে শুক্ৰ অন্ত সত্ৰত দশা চলি আছে বৰ্তমান শুক্ৰ অন্ত চলি আছে বৰ্তমান চলি আছে আৰু তাৰোপৰি ৰাজ্য কাৰগ্ৰহ ৰবি অতি শুভ মুহূৰ্তত আছে শপতগ্ৰহণ চক্ৰ মতে গতিকে ভাল আশা কৰিব পাৰি সফলতা লাভ কৰিব পৰা নাই বিৰোধীৰ ক্ষেত্ৰত আমি এইটোৱে ক'ব পাৰোঁ আমাৰ অসমৰ বিৰোধী দলপতি হ'ল ভূপেন বৰাদেৱ ভূপেন বৰাৰ যদি আমি আলোচনা কৰোঁ তেতিয়াহ'লে তেখেত ধনুৰাশি ধনুৰাশিৰ বৰ্তমান কৰ্মস্থানতক আছে গতিকে সেইকাৰণে তেওঁ দলীয় দলীয়ৰ ফালৰ পৰা তেওঁ যথেষ্ট অনীহা বা দুৰ্বলতা বা ত্যাগ বা দল ত্যাগ ইত্যাদি ইত্যাদি কৰি আছে গতিকে ভূপেন বৰাৰ যোৱা তেইছ চনৰ দহ ডিচেম্বৰৰ পৰা দুহেজাৰ ছাব্বিছ চনৰ জুন মাহলৈ এই সময়ছোৱা গোটেই কৰ্মস্থানতকেইটোৱে তেওঁ সকলো কৰ্মতে নাশ কৰিব গতিকে বিৰোধীৰ ভূমিকা অতি শোচনীয় অৱস্থাত থাকিব মোদী মোদী পাৰিব মোদী আহি যাব ইতিমধ্যে আমাৰ বন্ধত দেখা গৈছে ৰাষ্ট্ৰীয় প্ৰেক্ষাপটতো মোদী ডাঙৰীয়াৰ শপতগ্ৰহণ চক্ৰমতে এই কেটুৰটল চন্দ্ৰদশা গতিকে কেটুটল চন্দ্ৰদশাত সকলো ক্ষেত্ৰতে শুভফল পোৱা যায় ৰাহুল গান্ধীৰ বৃহস্পতি শুভ ঠাই বিশেষে যথেষ্ট সন্মান পাব তেখেতে নামো কৰিব কিন্তু চৰকাৰ গঠনৰ ক্ষেত্ৰত যথেষ্ট অসুবিধাৰ সন্মুখীন হ'ব হয় তেখেতসকলৰ নেতৃত্বতেই চৰকাৰ গঠন হ'ব আমি ব্যক্তিগত হিচাপে চোৱা নাই এতিয়া দলীয় হিচাপে তাৰমানে শপতগ্ৰহণ মূল চক্ৰটো হ'ল দলটো অহা সাত মাহ মোদী চৰকাৰৰ অত্যন্ত ভাল সময় এই সাত মাহৰ ভিতৰত যদি আমাৰ ইলেকশ্যন হৈ যায় বা ৰিজাল্টটো আহে তেতিয়া তৃতীয়বাৰৰ বাবে মোদী মোদীয়ে পুনৰ শাসনঘাৰ গ্ৰহণ কৰিব হ'ল সেইমাহ সময়টো হ'ল ওঠৰ এক দুহেজাৰ চৌব্বিছৰ পৰা ওঠৰ জানুৱাৰী ওঠৰ আঠ দুহেজাৰ চৌব্বিছত আগষ্টলৈ আগষ্টৰ ওঠৰ তাৰিখলৈ খুব ভাল সময় চলি আছে দশামতে মুখ্যমন্ত্ৰীয়ে বৰ্তমান খুব ভাল সময় চলি আছে গতিকে সকলো কাৰ্যতে তেওঁ সকলো কৰ্মতে তেওঁ কৃতকাৰ লাভ কৰিব তেওঁক বাধা দিব নোৱাৰে আটাইতকৈ ভাল গ্ৰহে হ'ল শুক্ৰ শক্তিশালী গ্ৰহ আৰু তাৰে দুটা তাৰমানে মূল দশাও শুক্ৰ অন্তদশা শুক্ৰ গতিকে তেখেতৰ ছাব্বিছৰ জুন মাহলৈ তেওঁ এইডা চলিব নিশ্চয় আজি যিহেতু প্ৰকাশ পালে বহু চৰ্চিত যি কালপুৰুষ পঞ্জিকা আৰু এই কালপুৰুষ পঞ্জিকাৰ বাবে আচলতে সকলো ৰাইজ আচলতে অসমৰ ৰাইজ ৰখি থাকে কিয়নো এই কালপুৰুষ পঞ্জিকাখন ওলোৱাৰ পাছতেই নতুন বছৰত আচলতে কি ধৰণৰ হওক ৰাজনৈতিক ক্ষেত্ৰত হওক বা যিসমূহ প্ৰাকৃতিক দুৰ্যোগৰ ক্ষেত্ৰতে হওক বা খেল সাংস্কৃতিক ক্ষেত্ৰত কেনেধৰণৰ কি হ'ব সেই সকলোখিনি কথা যিহেতু সেই পঞ্জিকা পঞ্জিকাৰ জৰিয়তে যিহেতু সকলোখিনি হেৰি কৰা হয় আৰু সেই পঞ্জিকা আচলতে যিগৰাকী যিকেইগৰাকী ব্যক্তিয়ে গণনা কৰি আচলতে উলিয়াই তেওঁলোকৰ ব্য সেইসকল আজি মোৰ লগত আছে মই তেওঁলোকৰ পৰা আজি যিহেতু পঞ্জিকাখন প্ৰকাশ পালে অসমৰ ক্ষেত্ৰত প্ৰেক্ষাপটত ৰাজনৈতিকে হওক বা প্ৰাকৃতিক দুৰ্যোগ কেনেধৰণৰ কি দেখা পাইছে নমস্কাৰ আমাৰ ইতিমধ্যে কালপুৰুষ পঞ্জিকাৰ একচল্লিছতম প্ৰকাশ পালে আমি তাৰ ভিতৰত যিখিনি আমি কথা সুনিৱিষ্ট কৰিছোঁ তাৰ কথা কিছু অকণমান কৈছোঁ অসমৰ ক্ষেত্ৰত যদি আমি আলোচনা কৰোঁ অসমৰ মুখ্যমন্ত্ৰী মাননীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ খুব ভাল সময় চলি আছে গতিকে এই সময়ত যি আগন্তুক যি আমাৰ লোকসভা নিৰ্বাচন তাতে তেওঁ একক সংখ্যাগৰিষ্ঠতা লাভ কৰি তেখেতৰ দলে লাভ কৰি তেখেতে দিল্লীলৈ পঠাব পাৰিব আৰু যদি আমাৰ প্ৰাকৃতিকৰ ক্ষেত্ৰ ক্ষেত্ৰত আমি আলোচনা কৰোঁ অসমৰ কাৰণ কৰ্কট কৰ্কটৰ অষ্টমত শনিমংগল থকাৰ কাৰণত আমাৰ যথেষ্ট প্ৰাকৃতিক দুৰ্যোগ এইবাৰ আহিব পাৰে আমাৰ জুনৰ পৰা আগষ্ট মাহৰ ভিতৰত অসমত বানপানী বা বানপানীয়ে যথেষ্ট আমনি কৰিব আৰু ভূমিকম্প হ'ব পাৰে ঠায়ে ঠায়ে দেখা পোৱা গৈছে যিহেতু এতিয়া ইলেকশ্যনৰ বতৰ বিৰোধী যি শক্তি আছে বিৰোধী সেই বিৰোধী শক্তিৰ ক্ষেত্ৰত আপোনালোকে যিহেতু গণনা কৰিছে কেনেকুৱা ধৰণৰ দেখিছে আমি এইটোৱে ক'ব পাৰোঁ বৰ্তমান অসমৰ যিটো আমাৰ মন্ত্ৰীসভা গঠনৰ যিটো চক্ৰ তাত দেখিছোঁ যে লগ্নৰ সপ্তমত বৃহস্পতি প্ৰবলভাৱে থকাৰ কাৰণত বিৰোধী বিৰোধী তেওঁ নিষ্ক্ৰিয় কৰিব পাৰিছে গতিকে তাৰোপৰি আমাৰ বিৰোধী নেতা শ্ৰীযুত ভূপেন বৰাদেৱৰ আমাৰ যদি আমি ধনুৰাশি বুলি গণনা কৰোঁ তেতিয়াহ'লে ধনুৰাশিৰ সপ কৰ্মস্থানত সেইটো থকা হেতুকে গতিকে তেখেতৰ সকলো কৰ্ম নাগৰিকে তেওঁ যিটো কামতে হাত দিয়ে সেই কামটোৱে অৱশেষত হৈ নুঠেগৈ বা তেওঁৰ সেইকাৰণে তেওঁ দলৰ পৰা তেওঁৰ বিধায়কসকল ওলাই ওলাই গৈ আছে ভাৰতৰ প্ৰেক্ষাপিতত যদি চাওঁ কেনেকুৱা ভাৰতৰ বিৰোধীও ঠিক একে নিচিনাকৈ মোদী ডাঙৰীয়াই দ্বিতীয়বাৰ মন্ত্ৰীসভা গঠন কৰাৰ চক্ৰমতে লগ্নৌত বৃহস্পতি হেতু থকা হেতু তেখেতে বিৰোধীক নিষ্ক্ৰিয় কৰিব পাৰিছে আৰু তেখেতৰ বৰ্তমান দশাটো খুব ভাল দশা চলি আছে সাত মাহৰ কাৰণে তেওঁ অত্যন্ত শুভ দশাত চলি আছে গতিকে এই সাত মাহৰ ভিতৰত তেওঁ বিৰোধী আৰু নিষ্ক্ৰিয় কৰিব পাৰিব আৰু অন্যান্য খেলৰ জগত সোমাই হওক বা অন্য সেই সেইখিনি যিহেতু গণনা গৈছে সেই ক্ষেত্ৰত কেনেকুৱা হয় আমি ইতিমধ্যে কৈছোঁ যে অসমৰ এইবাৰ প্ৰেক্ষাই অসম চৰকাৰে খেল ধেমালি গীত মাতত যথেষ্ট যথেষ্ট সুবিধা আগবঢ়াই আছে আৰু এই ক্ষেত্ৰত নিশ্চয় অসমৰ খেলুৱৈ ৰাষ্ট্ৰীয় পৰ্যায়ত সুনাম অৰ্জন কৰিব পাৰিব আৰু উন্নয়নৰ ক্ষেত্ৰত কেনেকুৱা উন্নয়নৰ ক্ষেত্ৰত আমি দেখিছোঁ যে আমাৰ গণনায়ো কৈছে যে যথেষ্ট আমাৰ শিশু আৰু মহিলাৰ উন্নয়নৰ বাবে আমাৰ চৰকাৰে যথেষ্ট পদক্ষেপ হাতত লৈছে আৰু বিভিন্ন আঁচনি কাৰ্যকৰী কৰিছে ভূমি সম্পৰ্কত ন ন তথ্য আৱিষ্কাৰ কৰিছে যিটো কাৰণত আমাৰ তেখেতসকলে বৰ্তমান ভূমিৰ ভূমিহীনক ভূমিৰ পত্টাও দিবলৈ সমৰ্থবান হৈছে অসমৰ সামগ্ৰিক এটা যিটো প্ৰেক্ষাপট আমি যদি চাওঁ যে জনসাধাৰণৰ আচলতে কেনেকুৱা মানে আয় বিয়ৰ ক্ষেত্ৰত বা এই সকলোখিনি অকণমান যদি অসমৰ য'ত বৰ্তমান খুব শুভ সময় এতিয়া চৰকাৰে বিভিন্ন আঁচনি কাৰ্যসূচী হাতত লৈছে জনসাধাৰণৰ উন্নতিৰ কাৰণে জনসাধাৰণে যাতে ক'তোতে অসুবিধা নাপায় তাৰ কাৰণে তেওঁলোকে অসম চৰকাৰে যথেষ্ট আঁচনি বৰ্তমান প্ৰয়োগ কৰিছে আৰু সেই আঁচনিৰ জৰিয়তে আমাৰ জন জনসাধাৰণে যথেষ্টভাৱে উপকৃত হৈছে আমি নিবনুৱা যুৱক যুৱতীৰে চাওঁ গাঁৱলীয়া মহিলাসকলকে চাওঁ সকলোৱে বৰ্তমান চৰকাৰৰ পৰা যথেষ্ট সুবিধা গ্ৰহণ কৰিছে শস্য পাতিৰ ক্ষেত্ৰত খেতি বাতিৰ ক্ষেত্ৰত যদি এই বছৰ এই বছৰ শস্যাধিপতিৰ অধিপতি হ'ল ৰবি ৰবিৰ কাৰণে ঠাই বিশেষে শস্য হ'ব ঠাই বিশেষে বানপানী হ'ব ঠাই বৃষ্টি অনাবৃষ্টি হ'ব গতিকে ৰবিৰ অশুভ কাৰকে যথেষ্ট আছে গতিকে এতিয়া এই বছৰ শস্যৰ ওপৰত নতুনকৈ পোক আহিব আৰু উত্তাপৰ পৰিমাণ বৃদ্ধি পাব আৰু এটা আমি শেষতকৈ ৰাহুল গান্ধীৰ ক্ষেত্ৰত আপোনালোকে কিবা গণনা কৰিছিল নেকি আমি কৰিছোঁ ৰাহুল গান্ধীৰ যিহেতু তেখেতৰ জন্মৰ পঞ্চম স্থানত বৃহস্পতি আছে গতিকে তেখেতে ঠাই বিশেষ যথেষ্ট সন্মান বুটলিবলৈ সমৰ্থন হ'ব কিন্তু সপ্তমত ৰবি থকাৰ কাৰণে ৰবিৰ কাৰণে যথেষ্ট তেওঁ আগবাঢ়ি যাব নোৱাৰে গতিকে ৰবিয়ে সকলো ক্ষেত্ৰতে তেওঁক বাধা প্ৰদান কৰি আছে গতিকে তেখেতে ৰাষ্ট্ৰীয় পৰ্যায়ৰ ক্ষেত্ৰত বহুত মানে উন্নতি কৰিব নোৱাৰিব অসমৰ যিখিনি ধৰক কিছু কিছু ধৰক বেয়া দিশো আছে বা হেৰি আছে সেইসমূহ নিৰাময়ৰ ক্ষেত্ৰত বা সেইখিনিৰ পৰা পৰিত্ৰাণ পাবলৈ আপোনালোকৰ গণনাত কেনেকুৱা ধৰণৰ কি ৰাখিছে কি ধৰণৰ হেৰি এতিয়া অসমৰ অশুভ দিশ হ'ল এটা আলফা সমস্যা বৰ পুৰণি সমস্যা সেইবোৰ একে নিচিনাকৈ থাকিব এই বছৰ যিহেতু নৱমণ্ডলৰ ৰুদ্ৰবিঘতি বৰ্ষৰ অন্তৰ্গত পিংগল বৰ্ষ বৰ্ষ চলিব পিংগল বৰ্ষৰ ফলাফল মতে মানে অলপ যুদ্ধ বিগ্ৰহৰ প্ৰদূৰ্ভাৱ ঘটিব গতিকে অসমৰ বিভিন্ন ৰাজ্যসমূহৰ লগত মানে ওচৰ চুবুৰীয়া ৰাজ্যসমূহৰ লগত আমাৰ সীমা বিবাদ ঘাটিঘাটি সংঘৰ্ষ সংঘৰ্ষৰ যথেষ্ট সম্ভাৱনা আছে সেইসমূহ নিৰাময়ৰ ক্ষেত্ৰত কিবা আপোনালোকে গণনা কিবা দেখিছে নেকি যে কেনেধৰণে সেইসমূহৰ প্ৰতি মানে সেইসমূহ নিৰাময় কৰিব পাৰে বা সমাধান অসম চৰকাৰে সেইবোৰ নিৰাময় কৰিব পাৰিব যিহেতু তুঙি তুংগী ৰবি লগৱবতী তুংগী ৰবি কৰ্মানত আছে আমাৰ অসম চৰকাৰৰ শপতগ্ৰহণ অনুষ্ঠান গোটেই গতিকে অসম চৰকাৰে দক্ষতাৰে সেইবোৰ নিৰ্মাণ কৰিব পাৰিব শেষত মানে আপোনাক যিখন পঞ্জিকা এটা গণনা কৰিলে সেইটো কিমান তাৰিখৰ পৰা আচলতে সেইসমূহ কাৰ্যকৰী হ'ব সেইখন কাৰ্যকৰী হ'ব এই বছৰ তেৰ এপ্ৰিল দুহেজাৰ চৌবিছৰ পৰা চৈধ্য এপ্ৰিল দুহেজাৰ পঁচিছলৈ এক বছৰ কাৰণে নিশ্চয় ধন্যবাদ জনাইছোঁ এয়া আছিল আচলতে যি কালপুৰুষ পঞ্জিকা যি যিসকল লোকে আচলতে গণনা কৰিলে আছে যে বিভিন্ন ক্ষেত্ৰত ৰাজনৈতিক ক্ষেত্ৰতে হওক খেলৰ ক্ষেত্ৰতে হওক প্ৰাকৃতিক দুৰ্যোগ আচলতে কেনেকৈ নিৰাময় কৰিব বা কেনেধৰণে আচলতে সেই প্ৰাকৃতিক দুৰ্যোগৰ লগত মহাবিলা কৰিব জনক সেই সকলোখিনি কথা গণনা কৰি পাইছে গতিকে দেখা পোৱা যাব যে এই বৰ্ষটোত যিসকল যিখিনি তেওঁলোকে আচলতে অসুবিধা দেখা পাইছে বা যিখিনি কথা ৰাজনৈতিক ক্ষেত্ৰত হওক সেই যিখিনি কথা কৈছে সেইখিনি কেনেধৰণে আচলতে ফলিয়াই সেয়া যথেষ্ট লক্ষণীয় হ'ব